Welcome back to my YouTube channel Manshi Vlog. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে মোৰো ভালে আজি মোৰ আছে আৰু অফৰ দিনত মই কিবা নহয় কিবা আপোনালোকৰ কাৰণে লৈ আহো এই দিনটোত মই কি কৰো হেও দেখাম আৰু আপোনালোকৰ লগত এটা বস্তু শেয়াৰ কৰিম আৰু কি বস্তু শেয়াৰ কৰো বলকচোন চাওগে আজি মই আপোনালোকৰ ওচৰত শেয়াৰ কৰিব ওলাইছো এটা অৰ্গেনিক এল'ভেৰা হেয়াৰ মাস্ক আৰু এই অৰ্গেনিক এল'ভেৰা হেয়াৰ মাস্কটো ৰেডি কৰিবৰ কাৰণে ঘৰতে লাগি থকা এল'ভেৰা দুপাত মই ছিঙি আনিছোঁ আৰু ছিঙি অনাৰ পিছত ধুনীয়াকৈ ধুই লৈছোঁ পৰিষ্কাৰকৈ তাৰে পিছত এই কাষৰ অংশখিনি প্ৰথমতে কাটি লৈছোঁ কাৰণ এই কাষৰ অংশখিনি কাইট থাকে আৰু এই যে ব্ৰাউনখিনি দেখি পাইছে এইখিনি যেতিয়া আপোনালোকে এল'ভেৰাটো কাটি আনিব প্ৰায় আধা ঘণ্টামান ৰাখি দিব ইয়াৰে যিখিনি কাটি দিয়াৰ লগে লগে জেল ওলাই আহে এই জেলখিনি খুব এটা বেয়া গোন্ধ ওলায় এই গোন্ধটো যদি থাকে আপোনালোকৰ হেয়াৰখিনি মানে চুলিখিনিত হয়তো গোন্ধটো থাকি যাব পাৰে সেইকাৰণে মানে আগতে আধা ঘণ্টামান ৰাখি দিব তাৰে পিছত পৰিষ্কাৰকৈ ধুই লোৱাৰ পিছত এনেকৈ টুকুৰিকৈ মই কাটি লৈছোঁ কাটি লোৱাৰ পিছত সুবিধা অনুযায়ী মই এটা বেলেগ পাত্ৰত জেলখিনি উলিয়াই ল'ম জেলখিনি সম্পূৰ্ণ উলিওৱা হৈ গ'ল আৰু এতিয়া মই এইখিনি পেষ্ট কৰি ল'ম আৰু ৰৈ যোৱা এল'ভেৰাখিনি এতিয়া মই অলপমান স্কিনখনত লগাই ল'ম আৰু স্কিনত লগোৱাৰ পিছত প্ৰায় 5 মিনিট বা 10 মিনিট পিছত আপোনালোকে নৰ্মেল ৱাটাৰ ধুই দিব আপোনালোকে নিশ্চয় গম পায় এল'ভেৰা হেয়াৰ আৰু স্কিনৰ কাৰণে কিমানখিনি ঔষধ মানে কিমানখিনি বেনিফিটছ দিয়ে আমাৰ আৰু এল'ভেৰাত ভিটামিন চি ভিটামিন ই আৰু ভিটামিন B12 পোৱা যায় আৰু আমাৰ চুলিত লগালে ইমিউনিটিখিনিত হেল্প কৰে আৰু গ্ৰ'থ হ'বলৈ সহায় কৰে প্লাছ ডেমেজ হেয়াৰখিনি অলপ হৈছে মানে আগতেও এদিন লগাইছোঁ ৰাফ হোৱাৰ পিছত এতিয়া অকণমান চিল্কি হৈছে অকণমান ভাল হৈছে চাইন এটা পাই আছে দেখিছে আৰু যিখিনি এল'ভেৰা ৰৈ গৈছে এইখিনি মই নেক্সট ডে মোৰ হেয়াৰতে লগাম আৰু এই সৰুকৈ কাটি ৰখাখিনি মই এইখিনি আইচ কিউব কৰিম আইচ কিউব কৰি পিনে মই কি কৰোঁ এইখিনি নেক্সট ব্লগত দেখা পাব অৰ্গেনিক এল'ভেৰাখিনি পেষ্ট কৰাৰ পিছত এটা বাউলত মই উলিয়াই লৈছোঁ আৰু চুলিখিনিত এতিয়া মই লগাই দিম আৰু চুলিখিনিত লগাই দিয়াত মোক মায়ে হেল্প কৰিছে আৰু আপোনালোকে যদি এনেকৈ এল'ভেৰা জেল লগাব বিচাৰে তেনেহ'লে লগাব পাৰে আজিকালি বিভিন্ন ধৰণৰ চবত এল'ভেৰা জেলটো এভেইলেবল থাকে সেইটো আনি পিনে আপোনালোকে চুলিত লগাই ল'ব কাৰণ চুলিৰ বাবে বহুত বেছি বেনিফিট হয় লগতে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি দিব এল'ভেৰা জেলখিনি চুলিখিনিত সম্পূৰ্ণ এপ্লাই কৰাৰ পিছত ইয়াক 30 মিনিট বা 1 আৱাৰৰ কাৰণে ৰাখি দিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ মোৰ লগত জড়িত হৈ থাকিবলৈ আশা কৰিলোঁ আচ্ছা সেইদিনাখন আমি ৱাশ্বিং মেচিনটো আনিছিলোঁ কিন্তু আমি ব্যৱহাৰ কৰা নাই আৰু আজি ব্যৱহাৰ কৰিব ওলাইছোঁ অলৰেডি মই কাপোৰ তিয়াই দিছোঁ মানে এইখন বেডশ্বীট হয় এইখন গামোচা আৰু এইখন মোৰ বাথ টাৱেল আৰু এইখন দাদাৰ বাথ টাৱেল পূৰা ক'লা হৈ আছে লেতেৰা একবাৰ মই কৰিলোঁ দেখি পাইছে লেতেৰা পানী ওলাই গৈছে এয়া চাওকচোন ইমান মহ তো মই ভাবিছোঁ আৰু এবাৰ ক্লিন কৰি দিওঁ কেনেকুৱা চাফা হয় গোটেইখিনি মানে ইউজ কৰি পোৱা নাই আজি কেনেকুৱা লাগে চাওঁ মায়েও পূৰা চাই আছে ক'ৰ পৰা কেনেকৈ কি ব্যৱস্থা ওলায় আমাৰ ৱাশ্বিং মেচিনটো আমি বাথৰুমত থোৱা নাই ইয়াতে আমাৰ কৰিডৰটোত থৈ দিছোঁ আৰু ইয়াতে টানি আনি পিনে এখন বৰ্ড আছে বৰ্ডখনত এনেকৈ লগাই তাৰমানে ধুই দিওঁ আৰু কাপোৰখিনি আজিৰ পৰা মানে হাতীখনে অলপমান মানে ৰেষ্ট পাব আৰু কাৰণ মোৰ নখ চখ গোটেই ভাঙি গৈছে কাপোৰ ধুওঁতে লেতেৰা পানীখিনি কেনেকৈ মানে বাহিৰত ওলায় আকৌ ফ্ৰেছ পানী দিব পাৰি এইখিনি দেখাই আছোঁ তাৰ কাৰণে আমি চুইচটো আগত দি দিব লাগিব দি দিলোঁ মই আগৰ ভিডিঅ'টোত আপোনালোকৰ ওচৰত অলৰেডি শ্বেয়াৰ কৰিছোঁ এই ৱাশ্বিং মেচিনৰ বিষয়ে কিন্তু কেতিয়াও প্ৰেক্টিকেলি ইউজ কৰি পোৱা নাই সেইকাৰণে আজি প্ৰেক্টিকেলি ইউজ কৰি যাওঁ আৰু আপোনালোককো দেখাই যাওঁ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে এইটো বাটনেৰে কি কাম কৰে এইটো বাটনে একচুৱেলি লেতেৰা পানীখিনি ওলাই যোৱাত সহায় কৰে আৰু যিডাল পাইপ লাগি আছে
এডাল একেবাৰে শ্বৰ্ট জানেনে বাৰান্দাত গোটেই পানীখিনি মানে পৰি গৈছে সেইকাৰণে এডাল বেলেগ পানী জৰা ফণ্টা লগাই হ'লেও মানে ট্ৰাই কৰিছোঁ আৰু পানী থৈ দিছোঁ এই বাল্টিংটোত আমি পানী ল'ম ইয়াৰ পৰা যিহেতু বাৰান্দাত লৈছোঁ ৱাশ্বিং মেচিনটো তাত আমাৰ পানীৰ সুবিধা নাই সেইকাৰণে বেলেগ এটা টেপৰ পৰা পানীখিনি আনি মেচিনটো ঢালি দিছোঁ এতিয়া অলপমান আমি চাৰ্ফ দিম এইটো ৱাছ টাইমাৰ হয় মই কাপোৰখিনি কিমান সময় ধুম ইয়াতে ছেট কৰি ল'ব লাগে যিহেতু মই এবাৰ ধুলোৱে সেইকাৰণে বেছি সময় দিয়া নাই 6 মিনিটমান দিছোঁ কাপোৰখিনি ধোৱা হোৱাৰ পিছত মই মেলি দিলোঁ তাৰপিছত ভাবিলোঁ ঘৰটো অকণমান মুচি দিওঁ বুলি কাৰণ যিহেতু আজি মোৰ অফ ডে হয় আৰু অফ ডেৰ দিনাখনতে মই ঘৰত কিবা নহয় কিবা এটা কাম কৰি বৌ আৰু মাহঁতক হেল্প কৰি দিওঁ আৰু যিসকল লোকে মোৰ চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তেওঁলোকক অনুৰোধ জনালোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে আৰু লগতে লাগি থকা বেল আইকনটো ক্লিক কৰি দিবৰ কাৰণে যাতে নতুনকৈ আহিব লগা ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যন পায় কামখিনি হোৱাৰ পিছত মই মূৰ গা ধুই আহিলোঁ হেয়াৰ মাস্কটো প্ৰায় আধা ঘণ্টামান হৈ গৈছিলে আৰু এতিয়া বলকচোন ৱাশ্বিং মেচিনত ধোৱা কাপোৰখিনি কিমানখিনি চাফা হৈছে চাওঁগে এতিয়া ৱাশ্বিং মেচিনত ধোৱা ক'লা কাপোৰখন এইখন ক'লা কাপোৰখন দেখিছেনে কি ধুনীয়া মানে চাফা বগা হৈ গৈছে তাৰ মানে ৱাশ্বিং মেচিনটো চ' ফ্ৰেণ্ডছ মোৰ আজিৰ ব্লগটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু আজিৰ আপোনালোকৰ আগত যিটো মই হেয়াৰ মাস্কৰ ৰেমেডিজ লৈ আহিছোঁ যদি ভাল লাগিছে এবাৰ আৰু কোনে কোনে লগাইছে তেনেকৈ মোক কমেণ্ট কৰি প্লিজ জনাবলৈ পাহৰি নাযাব আৰু আজি যদি ব্লগটো মোৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিছে তেখেতসকলক বহুত বহুত বেছি ধন্যবাদ আৰু এনেকৈ মৰমবোৰ দি থাকিব আৰু এয়াই তো আজিৰ কাৰণে বাই বাই লাভ ইউ গাইজ